নমস্কাৰ সকলোকে আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি খৰিচা আৰু লাই শাকেৰে বনোৱা মাংস ৰেচিপি এটা লৈ আহিছোঁ। তাৰ কাৰণে 250 গ্ৰাম ব্ৰইলাৰ মাংস লৈছোঁ, 2টা কাটি লোৱা পিঁয়াজ, 1টা বিলাহী, আদা নহৰু বটা, 2টা কেঁচা জলকীয়া, 1টা আলু আৰু 3 চামুচ খৰিচা লৈছোঁ। কেৰাহী এখন গৰম কৰি তাত অলপ মিঠাতেল দিলোঁ আৰু গৰম হোৱাৰ পাছত পিঁয়াজখিনি ভাজি ল'লোঁ। পিঁয়াজৰ কেঁচা গোন্ধটো যোৱালৈকে 2 মিনিটমান সময় ভাজি থাকিলেই হ'ব। যিহেতু মাংসত বহু ধৰণৰ মছলা ব্যৱহাৰ কৰা নহ'ব আৰু বইল নিচিনাকৈ বনাম, সেইবাবে পিঁয়াজখিনি বেছি দেৰিলৈকে ভাজি থাকিব নালাগে। পিঁয়াজখিনি ভাজি লোৱাৰ পিছত মাংসখিনি দি গোটেইখিনি ভালকৈ লৰাই ল'ম। এতিয়া ইয়াতে অলপ হালধি আৰু সোৱাদ অনুসৰি নিমখ দি গোটেইখিনি ভালকৈ লৰাই ল'ম। বটি লোৱা আদা নহৰুৰ পেষ্টখিনি আৰু খৰিচাখিনি দি পুনৰ ভালকৈ লৰাই ল'ম। এতিয়া কাটি লোৱা আলুকেইটা দি পুনৰ ভালকৈ গোটেইখিনি লৰাই ল'ম। যিহেতু কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই, তাৰ কাৰণে অলপ জালুকৰ গুড়ি আৰু জিৰা গুড়ি দি দিছোঁ। এতিয়া কাটি লোৱা বিলাহীখিনি দি দিছোঁ। অলপ দেৰি লৰাই লোৱাৰ পাছত মাংসখিনি সিজিবলৈ 10 মিনিটৰ কাৰণে ঢাকন দি ৰাখিলোঁ। 10 মিনিটৰ পাছত ঢাকনখন খুলি এয়া লাই শাকৰ পাতবোৰ মই হাতেৰে ছিঙি দিছোঁ। পাতবোৰ ডাঙৰ ডাঙৰকৈ ৰাখিলে খাবলৈ বেছি সোৱাদ লাগে, সেইবাবে হাতেৰে ছিঙি দিছোঁ। লাই শাকৰ পাতৰ পৰিমাণ বেছি লাগিব পাৰে, কিন্তু ভাজি থাকোঁতে কম হৈ যায়। এয়া ওপৰতে 2টা কেঁচা জলকীয়া ফালি দি গোটেইখিনি ভালকৈ লৰাই ল'ম। এতিয়া ইয়াত 1.5 বাটি পানী দি গোটেইখিনি ভালকৈ উতলিবলৈ 10 মিনিটৰ কাৰণে ঢাকন দি ৰাখিম। মাংসখন উতল খোৱাৰ পাছত ওপৰত ধনিয়া পাত দি দিছোঁ। মান ধনিয়া দিলে ফ্লেভাৰটো বেছি ভাল হয়। এয়া লাই শাকৰ সৈতে খৰিচা মাংস ৰেডি হৈ গ'ল। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব।